Hello guys, welcome back to my YouTube channel. So, aji punor ba eta fancy pora vlog agboram apunalage hekolake sabo aru moi ready holo eta fancy jabole agoto eta video disu ako eta jehetu bahut kini collection aisa apunalok dekhuam jiman ki paru sai dekhibo ahi pai golu fancy bazar aru etu golire aisu ebar to ifale eti apunalok back camera kore dekhuai jamaru apunalake sai dekhibo If I lay black bag exodiso and a care, Aru, if I lay a good ladies or Aru, then so I say I got the Araiso, Tiniso and a quake, good black ladies. Muza, a black tupi. Good. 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 Style or Good. Good. আছে Good. Good. ভালকে Good. হয় তো Good. ভাবিছো ভালকে Good. যাম Good. Good. মানে Good. যাম তো Good. Good. পুরা লিপস্টিক কাজল Good. মানে সব আছে আৰু আৰু এইফালে সুমকা বিলাক জি বিলাকৰ প্ৰতি মানে সোৱালী বিলাকৰ মনটো বেছি আকৰ্ষিত হয় মুৰু হয় এইফালে পুৰা সুমকা আছে ধুনিয়া ধুনিয়া কালেকচনৰ তো চাই যাওঁ আপোনালোকে মই অলপ দেখুৱাই গৈছো এনেকে কাৰণ মানুহ আছে বহুত ভিৰ যেতু এটা চাই আছে তো ডিসটৰ্ব দিব ভাল নালাগে একদম দেখুৱাই আছো আৰু এনেকে ওকে বটৰটো পুৰা ডাৱৰিয়া ইয়া আৰু এটা গলিত আহিছো এখিনি ললো আৰু অলপ লবলগীয়া আছে এই ফালে জেন্সৰ জেকেট ব্লক ফুট ব্লক 450 এনে কৈ আৰু ফালে পুৰা কুৰ্তা চাওকিমান কুৰ্তা পুৰা ছাপি ছাপি থৈ দিয়া আছে এবিলাক দুখ কৈ আৰু প্লেন কুৰ্তা ব্লক দুখ কৈ আৰু যে ব্লক আম্ব্ৰেলা কাট অলপ ডিজাইনিং মানে অলপ লং থাকে তেনেকুৱা ফ্ৰক টাইপ ব্লক এবিলাক অলপ দাম হয় 300-400-500 এনে কৈ লৈ যায় এবিলাক সব কুৰ্তি দুখ দুখ কৈ স্টেপলেছো আছে গরম মেনু লাগি মানা 200 এটো একে Check it out, Sonny. Yet, আৰু এইফালে আছে জুতা সেন্ডেলৰ পৰা কালেকচন আছে আৰু এবোৰ দেখুৱাই দিছো আপোনালোক উলে যাব নেকি পিনি সমাদি পিনি চাই
জ্যাকেট আছে নেকি নাই আছে আছে এওয়ান করতে হ্যাঁ জেন্সর জেন্সর তো জ্যাকেট আছে জুতা কি মানে বিলা 300 300 300 200 হয়ে গেল আমাদের এটা দি এইবিলাক সোয়েটাৰ আৰু তো গাইজ আহি পাই গ'লো ৰুম আৰু আপোনালোকক যিমানখিনি পাৰিলোঁ বেক কেমেৰাৰে দেখুৱালোঁ কাৰণ বহুত ভিৰ হয় প্ৰায় ফেঞ্চিত ভিৰ থাকে তো ফ্ৰণ্ট কেমেৰাত অলপ দেখুৱাবলৈ অসুবিধা হয় তো দেখুৱালোঁ আৰু আপোনালোকে চাই কেনেকুৱা পালে তো আজিৰ ভিডিঅ' এয়াই আছিলে আৰু তো আজিলৈ বাই বাই যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব